আজি এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ আনিলোঁ মোৰ হেবিটৰ ওপৰত আনবক্সিং হ'ব বাৰু পিছত কৈ আছোঁ মই মানে মোৰ এনেকুৱা এটা হেবিট আছে যে মই নতুন বস্তুবিলাক কিনি ভাল পাওঁ চ' বস্তু কিনিলে সৰুতে এতিয়া বস্তু কিনিছিলোঁ মই বস্তুটো কিনি আনি দুদিনমান চলাই উঠি ভাঙি নতুন এটা বস্তু বনাইছিলোঁ নহ'লে এনেই পেলাই থৈ দিছিলোঁ চ' এতিয়া যি বস্তুবিলাক কিনো এতিয়া কামৰ কাৰণে ইউজ কৰোঁ কিবা লাগিলে বস্তু আনো তেনেকুৱা হৈছে চ' আজি মই এটা নতুন বস্তু আনিছোঁ বস্তুটো আপোনালোকে জানিব পাৰে সকলোৰে প্ৰিয় সকলোৰে এটা সপোন টাইপৰ বস্তু হয় কেমেৰা যে ময়ো বহুত দিন আগৰ পৰা কিনিম বুলি ভাবিছিলোঁ চ' ফাইনেলি কিনি দিলোঁ বস্তুটো Z5 আজি মই আনবক্সিং কৰিম ভিডিঅ'টো আপোনালোকে চাব ৱাৰেণ্টি কাৰ্ড কিবা এইবিলাক দিছে বহি এখন দিছে দেখিব পাৰিব আপুনি তো এইপাত Z5-ৰ আপোনাৰ ৰচা দিছে আপুনি গলত ল'ব পাৰিব খাচাক ফটো মাৰিব পাৰিব তাৰপিছত চাৰ্জাৰ চ' এডাল HDMI কিবা বুলি কয় তাৰপিছত ভালকৈ নামটো এইটো চাৰ্জাৰ বেটাৰী চাৰ্জাৰ এইটো এটা বেটাৰী পাই গ'লোঁ এইটো এটা ছেকেণ্ড বেটাৰী এক্সট্ৰা ডাবল বেটাৰী আহি গ'ল আমাৰ এইটো আমাৰ কেমেৰা যিটোৰে আমি ইণ্টেজাৰ কৰি আছিলোঁ